নমস্কাৰ আপোনালোকক সকলোকে AXIA IAS একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 20 মে' দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ এনালাইচিছ আছে। দ্য ফাৰ্ষ্ট আৰ্টিকল ইজ এবাউট পাক ডিড নট ৰিজৰ্ট টু নিউক্লিয়াৰ ছিগনেলিং। Okay, so US was not involved in true talks. Foreign Secretary tells Parliamentary Standing Panel on External Affairs. So আমি গম পাইছোঁ যে পাৰ্লিয়ামেণ্টাৰী ষ্টেণ্ডিং কমিটি এখন মিটিং হৈছিলে ৰিগাৰ্ডিং দ্য থাৰ্ড পাৰ্টি ইনভলভমেণ্ট ইন দিছ ব্ৰিফ ইণ্ডো পাক ৱাৰ। অ'কে, চ' গতিকে কি এছাৰ্শ্যন বাই দ্য গভৰ্ণমেণ্ট কি আছিলে আমি সেইখিনি চাইছোঁ যে ন' নিউক্লিয়াৰ ছিগনেলিং বাই পাকিস্তানে নিউক্লিয়াৰ থ্ৰেট কোনো ধৰণৰ দিয়া নাছিলে, ন' থাৰ্ড পাৰ্টি ইনভলভমেণ্ট, এইটো খুব ইম্পৰ্টেণ্ট হয়। নেক্সট কমিউনিকেশ্যন প্ৰট'কলছৰ কথা কোৱা গৈছে, DGMOৰ লগত কথা পতা হৈছিলে। পাকিস্তানছ প্ৰক্সি ৱাৰ ষ্ট্ৰেটেজি কি আছিলে আমি সেইখিনি চাইছোঁ। 24 ড্ৰোন এটেক্স আৰু 15 লাখ কি কৰিছিলে, 15 লাখ চাইবাৰ এটেক কৰিছিলে ডিউৰিং ডেট ব্ৰিফ টাইম। ইণ্ডিয়াজ ইনভলভমেণ্ট মিলিটাৰী ডক্ট্ৰিন কেনেকুৱা আছিলে আমি সেইখিনি চাইছোঁ। পলিটিকেল পাৰ্লিয়ামেণ্টাৰী ডাইমেনশ্যনছখিনি আমি চাইছোঁ যে সকলো পাৰ্টিকে কনফিডেঞ্চত লৈ পেলাই এইখন ষ্টেণ্ডিং কমিটি এখন পাৰ্লিয়ামেণ্টাৰী ষ্টেণ্ডিং কমিটি এখন মিটিং হোৱা গৈছিলে। চ' মাল্টি ডাইমেনশ্যনেল ইমপ্লিকেশ্যনছ কি আছে আমি সেইখিনি চাইছোঁ যে ষ্ট্ৰেটেজিক ডিপ্ল'মেটিক ইণ্টাৰনেল চিকিউৰিটি পলিটিকেল এণ্ড এথিকেল এণ্ড গ্ল'বেল নেৰেটিভছ। অ'কে, লেটছ মুভ হেড। নেক্সট আৰ্টিকলটো আছে যে আমাৰ দ্য অনগ'য়িং অইল প্ৰাইচ টেনশ্যনছ। চ' গতিকে অইল প্ৰাইচৰ ওপৰত যিটো টেনশ্যন চলি আছে, চ' গতিকে তাৰ ওপৰত তাৰ বেকড্ৰপটো যদি আমি চাওঁ, চাইলেণ্ট টেনশ্যনটো কি আছে যে কাৰেণ্ট অইল প্ৰাইচ oil price war is unlike traditional conflicts. Instead of arms it uses barrels as weapons. Okay, with OPEC plus raising production by 411,000 barrel per day in June 2025, the cartel has begun unwinding 2.2 million barrel per day. Okay, so to get deliberate shift from the price control to market share assertion. So why is OPEC plus country আমি গম পাইছোঁ যিখিনি অইল প্ৰডিউচিং কাণ্ট্ৰি আছে, চ' গতিকে ফ্লাডিং দ্য মাৰ্কেট এগেইন। চ' আমি গম পাইছোঁ যে ছাপ্লাইটো বেছি হৈ গৈছে। যদি ছাপ্লাই বেছি হয় তেতিয়াহ'লে আমি কি হ'ব যে তাৰ প্ৰাইচটো ড্ৰপ হ'ব, হয়নে নহয়? চ' গতিকে এইটো জেনেৰেল এটা এছাৰ্শ্যন হয়। চ' নেক্সট চাউদি আৰবিয়াৰ টেকটিক্স কি আছে, ষ্ট্ৰাকচাৰেল চিপছখিনি আমি চাইছোঁ, জিঅ' পলিটিকেল তাৰ ইমপ্লিকেশ্যনছ কি হ'ব, ইণ্ডিয়াৰ কাৰণে কেনেকৈ বেনিফিচিয়েল হ'ল সেইখিনি চাইছোঁ। অ'কে, লেটছ মুভ ইট। ইয়াত আছে যে যিটো দ্য হিন্দু আৰ্টিকল এটা ওলাইছে যে ইন দ্য ৱেক অফ ক্ৰাইচিছ দ্য নীড ফৰ বাই পাৰ্টিচনশ্বিপ। অ'কে, চ' গতিকে এনেকুৱা এটা ক্ৰাইচিছৰ সময়ত আমি আজিৰ দিনত কি ক'ব লাগিব, বাই পাৰ্টিচনশ্বিপৰ কথা কোৱা গৈছে যে পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেচি এণ্ড দ্য পাৰ্টি পলিটিক্স। চ' গতিকে ফেডাৰেল এথিক্স এণ্ড গভাৰ্নেন্স, ফৰেইন পলিচি কি আছে, ইণ্ডিয়া পাকিস্তান ৰিলেশ্যনৰ কথা ইয়াত কোৱা গৈছে। শশী থাৰুৰ ছাৰৰ এইটো এটা আৰ্টিকল হয়। হি ইজ এন MP চিটিং MP অফ লোকসভা ফ্ৰম দ্য থিৰুৱনন্তপুৰম কনষ্টিটুৱেঞ্চি অফ কেৰেলা। চ' গতিকে পলাৰাইজেশ্যন ইন পলিটিকেল কালচাৰ কি আছে সেইখিনি চাইছোঁ, বাই পাৰ্টিচনশ্বিপ। ঠিক আমি ডেম'ক্ৰেটিক মৰেলিটিৰ কথা ইয়াত কোৱা গৈছে। GS পেপাৰ 4 পৰা এই আৰ্টিকলটো ইম্পৰ্টেণ্ট হয়, GS পেপাৰ 2 আমি লগাব পাৰিম। অ'কে, লেটছ মুভ হেড। দা হিন্দীত আৰু এটা ইম্পৰ্টেণ্ট আৰ্টিকল আজি পাইছোঁ যে সেইটো আছে যে গেটিং দ্য মাইক্ৰস্কপিক মাইক্ৰ' পিকচাৰ এট দ্য পঞ্চায়ত লেভেল। অ'কে, চ' গতিকে পঞ্চায়ত লেভেলত আমি যদি চাওঁ তেতিয়াহ'লে মাইক্ৰ' পিকচাৰটো আমি গম পাওঁ যে দেশত কেনেকুৱা হৈছে, হোৱাট ইজ দ্য পিপলছ ইনভলভমেণ্ট, যিখিনি ধৰি লওক ৱেলফেয়াৰ স্কিম আছে এই স্কিমখিনি একদম গ্ৰাছ ৰুট লেভেললৈকে সেইখিনি পেনিট্ৰেট হৈছে নাই, তাৰ ৱেলফেয়াৰ হৈছে নাই, সেইখিনি বস্তু আমি একচুৱেলি পঞ্চায়তী ছিষ্টেমটোক চালে আমি অবজাৰ্ভ কৰিলেহে এইটো কথা গম পাওঁ। অ'কে, চ' গতিকে ক'ৰ ইছ্যু আইডেণ্টিফাইড কি ইছ্যু আছে যে মাইক্ৰ' ডিছজাংচনৰ কথা কোৱা গৈছে ইয়াত। চেলেঞ্জেছ ইন ডাটা ডেম'ক্ৰেটাইজেশ্যন, PAI এজ এ গেম চেঞ্জাৰ, হয়নে নহয়? ঠিক তেনেকৈ পঞ্চায়তী ৰাজ এডমিনিষ্ট্ৰেশ্যনটোৰ কথা কোৱা গৈছে। থেমেটিক কভাৰেজখিনি আমি দেখুৱাইছোঁ, এথিকেল এছেছমেণ্ট এটাও কৰি দেখুৱাইছোঁ আৰু ৱে ফৰৱাৰ্ড এটা দেখুওৱা গৈছে। অ'কে, লেটছ মুভ হেড। ইয়াত আছে যে মিনিমাল মডেল কেপচাৰ্ছ নিউৰনছ ফ্ল' অফ দ্য অপিনিয়নছ এক্সটিক মেটাৰ্ছ। অ'কে, চ' গতিকে এইটো ছায়েন্স এণ্ড টেকৰ পৰা এটা খুব ইন'ভেটিভ আৰ্টিকল এটা ইয়াত দিয়া গৈছে যে নন ৰেচিপ্ৰকেল আইচিং মডেল। হোৱাট ইজ দ্য ক্লাছিকেল আইচিং মডেল কেনেকুৱা আছিলে, চ' গতিকে নভেল যিটো এটা মডেল ওলাইছে টু ফৰ্ম দিছ আইচ, গতিকে সেইটো কথা কোৱা গৈছে। চেলফিছ এনাৰ্জি চুল ফেজ ডাইনেমিক্স এণ্ড টাইম ক্ৰিষ্টেলৰ কথা কোৱা গৈছে। টাইম ক্ৰিষ্টেলটো খুব ইম্পৰ্টেণ্ট হয়। চ' গতিকে এই কনচেপ্টটোৰ পৰা এটা আৰ্টিকল আপোনালোকৰ আহিব পাৰে। অ'কে, নেক্সট মুভ এহেড। চ' WHO বিগিনছ প্লেনিং ফৰ লাইফ আফটাৰ দ্য US কুইটছ। অ'কে, চ' গতিকে WHO আমি গম পাইছোঁ ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ পৰা ডনাল্ড ট্ৰাম্পৰ যিটো এডমিনিষ্ট্ৰেশ্যন আছে, দে হেভ পুলিং আউট দ্য US
from WHO. So গতিকে এতিয়া গ্লোবেল যিখিনি ধৰি লওক পাণ্ডামিকৰ বা ভেকচিন যিখিনি ধৰি লওক ছাপ্লাইত বা ফাণ্ডিঙত যিখিনি ইছ্যু আছে তাত যিখিনি ফাইনেন্সৰ দৰকাৰ আছে সেইখিনি বহুত অভাৱৰ পৰিব পাৰে ইয়াৰ পৰা আফ্ৰিকান কাণ্ট্ৰি আৰু সাউথ এছিয়ান কাণ্ট্ৰিখিনি প্ৰভাৱ পৰিব পাৰে কাৰণ কি ইয়াত বেছি আটাইতকৈ বেছি প'ৰ পিপুল ইয়াতে থাকে So the core analysis to this is the strategic significance of US withdrawal. So the US কিহৰ কাৰণে withdrawal হ'ল তাৰ কাৰণে আমি তিনটা পইণ্ট লিখিলো ফাইনেন্সিয়েল লিডাৰশ্বিপ ভেকুৱাম আৰু জিঅ'পলিটিকেল ৰিভেলেন্স তেনেকৈ WHO's ইণ্টাৰনেল ৰিএলাইনমেণ্টৰ কথা কৈছে যাতে তেওঁলোকে কি কৰিব পাৰে উইদাউট US তেওঁলোকে যাতে প্ৰপাৰলি ফাংচন কৰিব পাৰে কি চেলেঞ্জেছ আহিব পাৰে আমি মোষ্টলি কৈছোঁ যে ফাণ্ড গেপ আহিব পাৰে কাৰণ কি US ইজ এ core donor of WHO ঠিক তেনেকৈ আমি দেখিছোঁ যে নেক্সট আৰ্টিকল আছে যে ইণ্ডিয়া পাক কনফ্লিক্ট এক্সপ'জেছ এনাৰ্জি ভালনাৰেবিলিটি চ' গতিকে এনাৰ্জি ৰিলেটেড ভালনাৰেবিলিটিখিনি আমি এক্সপ'জ কৰি দিয়া গৈছে জিঅ' পলিটিকেল ডাইমেনশ্যনছখিনি আমি দেখিছোঁ আৰাবিয়ান চি কথা কোৱা গৈছে ইয়াত অইল এণ্ড নেচাৰেল গেছ ছাপ্লাই চেইনডালত ইয়াত কি হৈছে প্ৰভাৱ পৰিছিলে মেৰিটাইম ছক পইণ্টছ যিকেইটা আছিলে পৰ্টছ লাইক দ্য শিখা ৱাদিনাৰ এণ্ড দ্য মুন্দ্ৰা দ্য গুজৰাট ঠিক তেনেকৈ এনাৰ্জি ছিকিউৰিটি এণ্ড ইকনমিক্সৰ কথাও ইয়াত কোৱা গৈছে দ্যাটছ ৱাই উই আৰ ফ'কাছিং অন দ্য ছেল্ফ ৰিলায়েন্স ইন দ্য এনাৰ্জি ছেক্টৰ especially by deploying lot of renewable energy sources. Okay, so strategic infrastructure defense economics কি হ'ব পাৰে regional কথা কোৱা গৈছে ইয়াত বাজেটৰ কথাখিনিও ইয়াত দেখুওৱা গৈছে okay let's move ahead ইয়াত আছে what is the Mahadev betting app case all about okay so গতিকে ইয়াত ED conducted 170 plus raids so গতিকে enforcement director যিটো আছে তেওঁলোকে 170টা raids মাৰিছে and says assets worth 3,000 crore and flagged stock manipulation to SEBI. Okay, so because SEBI জনাইছে যে বহুত ক্ষেত্ৰত কিছুমান এপ আছে those apps are being used for this share stock manipulation. হয়নে ন কেপিটেল মাৰ্কেট চ' গতিকে ইয়াৰ ওপৰত ধুনীয়াকৈ আৰ্টিকলটো দিয়া গৈছে চ' গতিকে মডাছ অপাৰেণ্ডিটো কি হয় ল এনফৰ্চমেণ্ট ফাইণ্ডিংছে কি ধৰি লওক ফাইণ্ডিংছ কৰিলে আমি সেইখিনি বস্তু দেখাইছোঁ ইয়াৰ ৰিলেটেড আমি কি কৰিব লাগিব যে কেপিটেল মাৰ্কেটৰ ৰিফৰ্ম লাগিব অ'কে চ' লেটছ মুভ এহেড ইয়াত আছে যে গ্ৰেট গেম ৰিছেট এণ্ড মেটচ্ড অ'কে চ' গতিকে ইয়াত কোৱা গৈছে থিমেটিক বেকগ্ৰাউণ্ড মাল্টি ডাইমেনশ্যনেল এনালাইচিছটা আমি দিছোঁ পষ্ট 9/11 টেৰৰ এটেক চ' গতিকে ফ্লাইং শ্বিফ্টটো কি হৈছিলে USA আমি গম পালে যে যে টেৰৰিজিম ইজ নট এ ৰিজনেল ইছ্যু বাট ইজ এ গ্ল'বেল ইছ্যু হয়নে ন চ' গতিকে উছামা বিন লাডেনক কেপচাৰ কৰাৰ পৰা আদি কৰি যে US হেজ ফেভৰ দিছ এণ্ড অফ টেৰৰিজিম এণ্ড এণ্টি টেৰৰ এক্টিভিটিজ Okay, Taliban engagement from the red lines to the real politics. Okay, UNSC sanctions regimes and structural fatigues কথা ইয়াত কোৱা গৈছে টাৰ্কিৰ লগত কথাটো কোৱা গৈছে লিগেল এণ্ড ইথিকেল ডাইমেনশ্যনছখিনি আমি চাইছোঁ Okay, let's move ahead. ইয়াত আছে যে YSC struck down center's order on retrospective green clearance. Retrospective মানে হৈছে যে এনেকুৱা হৈছে যে প্ৰজেক্টটো যেনিবা তেওঁলোকে ৰান কৰি গৈ আছিলে চ' গতিকে এতিয়া ক্লিয়াৰেঞ্চটো ধৰি লওক তেওঁলোকে ষ্টাৰ্ট কৰিছিলে প্ৰজেক্টটো জানুৱাৰীত আৰু এতিয়া এতিয়া তেওঁলোকে মাহতহে ক্লিয়াৰেঞ্চটো ল'ব যে এই জেগাকণত মানে এনভাইৰমেণ্টেল কিবা ধৰি লওক ডিগ্ৰেডেশ্যন হ'ব নি বা এনভাইৰমেণ্টেল ৰিলেটেড কিবা কনচাৰ্ণ আছে নি চ' গতিকে সেইটো ৰিট্ৰস্পেক্টিভ বুলি কয় মানে ইউ আৰ ৰানিং এ প্ৰজেক্ট বাট ইউ আৰ টেকিং দ্য এনভাইৰমেণ্টেল ক্লিয়াৰেঞ্চ ইন আ মিড ৱে অফ দেট প্ৰজেক্ট কিন্তু সাধাৰণতে কি হ'ব লাগে যে প্ৰজেক্টটো আৰম্ভ হোৱা আগতে সেই ক্লিয়াৰেঞ্চটো ল'ব লাগিব কাৰণ কি অলৰেডি যদি আৰম্ভ হৈ গৈছে আৰু যদি তাত কিবা এটা ইম্পেক্ট পৰিছে যে বন্ধ মাজতে কৰিলেও কিবা এটা নহয় কিবা এটা ইম্পেক্টটো সেই ইক'চিষ্টেমটোত থাকিবই চ' ৰিট্ৰস্পেক্টিভ ক্লিয়াৰেঞ্চটো আজিৰ দিনত এটা ফ্ৰড বুলি ক'ব পাৰি গ্ৰীণ ৱাশ্বিং বুলি ক'ব পাৰি এণ্ড ইট জাষ্ট কম্প্ৰমাইজ দ্য এনভাইৰমেণ্টেল চিনাৰিঅ'ছ চ' গতিকে এনভাইৰমেণ্টেল লিগেল ফ্ৰেমৱৰ্ক কি আছে এনভাইৰমেণ্টেল ইম্পেক্ট এছেছমেণ্ট নটিফিকেশ্যন 2006ৰ কথা কৈছে ইয়াত প্ৰায়ৰ এপ্ৰুভেলৰ কথা কৈছে যে প্ৰজেক্টটো ষ্টাৰ্ট হোৱাৰ আগতে এপ্ৰুভেল ল'ব লাগিব বুজি পাইছেনে যেনেকৈ ধৰি লওক আপোনালোকে যদি কিবা এটা ঘৰ বনাবলৈ হয় দিলে মিউনিচিপালিটিৰ পৰা আগতীয়াকৈ প্ৰায় পাৰ্মিশ্যন ল'ব লাগিব চ' এনেকুৱা নহয় যে ঘৰ চব বনাই হৈ গ'ল তাৰপিছত মই পাৰ্মিশ্যন লৈছোঁ চ' তাৰ কোনো অৰ্থই নাই বুজি পাইছেনে চ' গতিকে ৰিট্ৰস্পেক্টিভ যিটো আপোনাৰ ক্লিয়াৰেঞ্চ আছে ডেট ইজ এ ফ্ৰড অন দ্য দিছ হোল ছিষ্টেম চ' গতিকে সুপ্ৰিম কোৰ্টে সেইটো কি কৈছে ৰেচনেলি এইটোক ষ্টাক ডাউন কৰিছে আৰু আৰ্টিকল 21টো আজিকালি বহুত ইলাবৰেট হৈছে ডেট কাভাৰ্ছ নট অনলি দ্য পাৰ্চনেল লিবাৰ্টি এজ ৱেল এজ দ্য ডিগনিটি অফ এ পাৰ্চন ইট অলছ' ইনক্লুড দ্য ৰাইট টু লিভ ইন এ ভেৰি গুড এনভাইৰমেণ্ট হয়নে নহয় চ' গতিকে ইয়াত ৰাইট টু হেল্ডি এনভাইৰমেণ্টৰ কথা কৈছে যদি এনভাইৰমেণ্টটো আমি যদি হেল্ডি ৰাখিবলৈ হয় তেতিয়াহ'লে এই
ৰিট্ৰস্পেক্টিভ ক্লিয়াৰেঞ্চৰ নিচিনা যদি ডেঞ্জাৰাছ মুভ কিছুমান কৰে তেতিয়াহ'লে দিগদাৰ আছে গতিকে এইটো খুব এটা ইম্পৰ্টেণ্ট ডিচিশ্যন হয় য'ত জুডিচিয়াৰীয়ে কি কৈছে লেজিছলেটিভ মানে এটা এক্টক একচুৱেলি তাৰ যিটো স্পিৰিট সেইটোক বচাইছে আৰু এক্সিকিউটিভ যিখিনি ধৰি লওক মেনিপুলেশ্যন আছে এখন এক্টক এক্সিকিউটিভে কেনেকৈ ধৰি লওক অলপ তাৰ যিটো মেইন স্পিৰিট আছে তাক হাৰ্ম কৰি পেলাই বেলেগ ধৰণে যেতিয়া কৰিবলৈ যায় তেতিয়াহ'লে জুডিচিয়াৰী উইল ইণ্টাৰভেন অন ইট অ'কে লেটছ মুভ এট এনাটমি অফ এ পেনিক অ'কে গতিকে চামাৰী অফ এ কি আৰ্গুমেণ্ট অফ অপাৰেশ্যন চিন্দুৰৰ কথা আমি কৈছোঁ বহুতবাৰ এইটো আৰ্টিকুল আহিলে চ' গতিকে উই আৰ নট ডিছকাছিং ইট অ'কে চ' গতিকে ক'ৰ ইনফ্লেশ্যন এণ্ড আৰ বি আইছ ৰেট কাট চ' আমি গম পাইছোঁ যে ইনফ্লেশ্যন মানে কি ইনফ্লেশ্যন শব্দটোৰ অৰ্থ হৈছে যে পিৰিয়ডিক বা পাৰ্চিষ্টেণ্ট ৰাইজ অফ এভাৰেজ প্ৰাইচ অফ গুডছ এণ্ড ছাৰ্ভিচেছ হয়নে নহয় এতিয়া ইনফ্লেশ্যন দুটা টাইপৰ আছে ইনফ্লেশ্যন হেজ টু টাইপছ কি আছে এটা হৈছে হেডলাইন ইনফ্লেশ্যন আৰু এটা হৈছে ক'ৰ ইনফ্লেশ্যন এতিয়া হেডলাইন ইনফ্লেশ্যনটো কি থাকে যে যিমানখিনি গুডছ আছে তাত ফুৱেল প্লাছ ফুড এইবিলাক ইনক্লুডেড হৈ থাকে প্লাছ আদাৰ গুডছ কিন্তু ক'ৰ ইনফ্লেশ্যনটোত এই ফুড আৰু ফুৱেলটো নাথাকে বিকজ দিজ আৰ দ্য এচেঞ্চিয়েল থিংছ ইউ মাষ্ট হেভ টু বাই হয়নে নহয় আৰু ফুৱেল আৰু ফুড মানে প্ৰাইচটো সাধাৰণতে বহুত ভলেটাইল হয় চ' গতিকে ক'ৰ ইনফ্লেশ্যনত কি থাকে ক'ৰ ইনফ্লেশ্যনত হেডলাইন ইনফ্লেশ্যন মাইনাছ কি থাকিব যে ফুড প্লাছ ফুৱেল চ' গতিকে ফুড আৰু ফুৱেলটো যদি আঁতৰাই দিওঁ হেডলাইন ইনফ্লেশ্যনৰ পৰা তাৰপৰা যিটো থাকিব সেইটো কয় ক'ৰ ইনফ্লেশ্যন আৰু এই ক'ৰ ইনফ্লেশ্যনটোৰ ওপৰতহে বেটাৰ কৰি পেলাই আৰ বি আই সদায় ৰেট কাটটো কৰে গতিকে সেইকাৰণে কোৱা গৈছে কাৰণ কি হেডলাইন ইনফ্লেশ্যনটোৱে একচুৱেল পিকচাৰখন নেদেখুৱায় যে ৱেডাৰ দ্য ইনফ্লেশ্যন ইজ ৰাইজিং অৰ বিকজ তাত কি থাকিব যে ফুড বহুতবোৰ ভালনাৰেবল প্ৰডাক্ট সোমাই থাকিব যিবিলাকৰ প্ৰাইচ সাধাৰণতে বহুত ফ্লাকচুৱেট কৰি থাকে অ'কে কি ডেফিনেশ্যনখিনি আমি অলৰেডি ক'লোঁ CPI যিটো কনজিউমাৰ প্ৰাইচ ইণ্ডেক্সৰ ওপৰত আজিকালি বনায় চ' গতিকে ড্ৰাইভাৰ্ছ অফ দ্য ফুড এণ্ড দেখিছেনে ফল অফ দ্য ফুড ইনফ্লেশ্যন চ' গতিকে হেডলাইন ইনফ্লেশ্যনটো বহুত ভলেটাইল হয় চ' গতিকে তাৰ ওপৰত আমি পলিচি সেইকাৰণে নবনাওঁ উই আৰ মেকিং পলিচিজ অন দ্য বেচিছ অফ দিছ ক'ৰ ইনফ্লেশ্যন চ' গতিকে আজিৰ কাৰণে ইমানেই আছিলে হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ ন ইন দ্য কমেণ্ট ছেকশ্যন ধন্যবাদ